হেল্ল' ফিউৱান মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল আৰু আজি মই বনাই আছোঁ গাহৰি মাংস তাৰ কাৰণে এয়া সৰু সৰুকৈ পিঁয়াজ কেইটামান কাটি লৈছোঁ এইফালে বিলাহী আদা নহৰু আৰু এতিয়া কেৰাহীত মিঠাতেল দি দিছোঁ এইফালে কাটি ৰখা পিঁয়াজখিনিও দি দিলোঁ এইখিনি পাঁচ মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'ম আৰু এতিয়া আদা নহৰু পেষ্টখিনি ইয়াতে দি দিম ধুনীয়াকৈ লৰাই থাকিব আৰু চাওক ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে আৰু এতিয়া সৰু সৰুকৈ কাটি ৰখা বিলাহীখিনি দি দিছোঁ লগতে নিমখখিনিও দি দিলোঁ আৰু এতিয়া ধুনীয়াকৈ লৰাই থাকিম আৰু অকণমান টাইমৰ কাৰণে মই ঢাকনি লগাই থৈছিলোঁ আৰু এয়া চাওক বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে আৰু ইয়াতে মই এতিয়া দি দিলোঁ হালধি গুড়ি এইফালে ৰেড চিলি পাউদাৰ এয়া জিৰা গুড়ি মিট মছলা গোটেইখিনি মছলা মই ইয়াতে এড কৰি দিছোঁ আৰু এতিয়া ধুনীয়াকৈ লৰাই দিলোঁ আৰু যদি আপোনালোকে এনেদৰে বনাই খাই পোৱা নাই তেতিয়াহ'লে প্লিজ বনাই খাব খোৱাবলৈ খুব টেষ্টি হয় আৰু এতিয়া অকণমান পানী দি ঢাকনি লগাই দিম মছলাখিনি ধুনীয়াকৈ পিলা পিঁয়াজ আৰু বিলাহীৰ লগত মিলি যাব আৰু এয়া চাওকচোন দেখিবলৈ ইমান ধুনীয়া হৈছে আৰু ইয়াতে মই এতিয়া মাংসখিনি দি দিম এয়া মাংসখিনি দি ধুনীয়াকৈ লৰাই দিম এনেকৈ বনালে খাবলৈ খুব টেষ্টি হয় আৰু এইখিনি মই এতিয়া দহ মিনিটৰ কাৰণে ফ্ৰাই কৰিম আৰু এয়া চাওকচোন ধুনীয়াকৈ তেলবোৰ ওলাই আহিছে মাংসখিনি ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া মই দি দিম পানী গৰম পানী দি দিছোঁ আৰু কালাৰটো চাওকচোন ইমান ধুনীয়া কালাৰ আহিছে আৰু এতিয়া পোন্ধৰ মিনিটৰ কাৰণে মই ঢাকনি মাৰি ৰাখিছিলোঁ আৰু দেখি এতিয়া চাওকচোন ইমান ধুনীয়া হৈছে দেখি খাবলৈ মন গৈছেনে জনাবচোন আৰু এয়া ৰেডি হৈ গ'ল যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানেই বাই বাই লগ পাম নেক্সট ভিডিঅ'ত